গুটিয়াইছো বাতৰি মাজলৈ। শ্ৰীৰামপুৰ গেটৰ পৰা গুৱাহাটীলৈ মাছ লৈ আহোঁতে 35 ঠাইত অসম আৰক্ষীক ঘোষ দিবলৈ বাধ্য হয় মাছ ব্যৱসায়ী। 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত চিৰাং আৰক্ষীৰ গুণ্ডাগিৰিৰ পাছতে পোহৰ লৈ আহিছে এই চাঞ্চল্যকৰ তথ্য। মাছত নিষিদ্ধ ৰাসায়নিক দ্ৰব্য মিহলোৱাৰ অভিযোগত খালিগাঁও আৰক্ষীয়ে আবদ্ধ কৰিলে মাছ কঢ়িওৱা বাহন। 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত চিৰাং আৰক্ষীৰ গুণ্ডাগিৰি। গুণ্ডাকৰ দিয়াৰ পাছতো নিষিদ্ধ ৰাসায়নিক দ্ৰব্য মিহলোৱাৰ অভিযোগত খালিগাঁও আৰক্ষীয়ে আবদ্ধ কৰিলে মাছ কঢ়িওৱা বাহন। 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত চিৰাং আৰক্ষীৰ গুণ্ডাগিৰি। গুণ্ডাকৰ দিয়াৰ পাছতো আবদ্ধ কৰিলে মাছ কঢ়িওৱা বাহন। মাছত নিষিদ্ধ ৰাসায়নিক দ্ৰব্য মিহলোৱাৰ অভিযোগ আৰক্ষীৰ। চিৰাং আৰক্ষীয়ে প্ৰকাশ কৰিছে যে মাছৰ সৈতে নিষিদ্ধ ৰাসায়নিক দ্ৰব্য মিশ্ৰিত হোৱাৰ সন্দেহত আটক কৰা হৈছে এই বাহন পাঁচখন। কিন্তু স্থানীয় ৰাইজে সন্দেহ প্ৰকাশ কৰিছে এই সমগ্ৰ ঘটনাৰ আঁৰত গোপন অংক নিহিত হৈ আছে। শ্ৰীৰামপুৰ গেটেৰে পশ্চিমবংগৰ ফালাকাটৰ পৰা গুৱাহাটীলৈ আহিছিল পাঁচখন জীয়া মাছ ভৰ্তি বাহন। আনদিনাৰ দৰে শুকুৰবাৰে নিশাও প্ৰতিখন বাহনৰ বিপৰীতে 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ৰৈ থকা খালিগাঁও আৰক্ষীক 200 টকাকৈ দিব খুজিছিল মাছ ব্যৱসায়ীয়ে। প্ৰতিদিনে এইখানে 200 টকা কৰি দিয়া যায়। তো গতকালকে টাকা দিচ্ছি, আমরা টাকা নেয় না। নানার পরে বলে যে গাড়ি সাইডে লাগাও। সাইডে লাগানোর পরে গাড়ির থেকে চাবি খুলে নিছে ড্রাইভারের কাছে, সব ড্রাইভারের কাছে গাড়ির কাগজপত্র নিল। নেওয়ার পরে ড্রাইভারকে থানাতে নিয়ে গেছে। নিয়ে যাওয়ার পরে এখন পর্যন্ত ছাড়ে নেই। এই যে 200 টাকা নেই, এটা কে নেই? এটা পুলিশে নেই এখানকার। কিন্তু ধন নলৈ গাড়ির চাবি আর নথিপত্র কাঢ়ি নিশা 1 বজাৰ পৰা আৰক্ষীয়ে বাততেই আবদ্ধ কৰি থলে বাহন কেইখন। লগতে ধালিগাঁও থানাত আবদ্ধ কৰি থৈছে বাহনৰ চালক কেইজনক। দিনৰ দিনটো ৰাজপথত ৰখাই থোৱা বাবে ইতিমধ্যেই মৰি শাস্তাং হ'ল পাঁচখন বাহনৰ সমুদায় মাছ। একোখন বাহনত প্ৰায় 1.5 লাখ টকাৰ ৰৌ আৰু চিতল মাছ কঢ়িয়াই অনা ব্যৱসায়ী কেইজনে অসম আৰক্ষী সম্পৰ্কে দিলে আনকেতপুৰ চাঞ্চল্যকৰ ভাষ্য। শ্ৰীৰামপুৰ গেটৰ পৰা গুৱাহাটী পাওঁতে 35 ঠাইত অসম আৰক্ষীক ঘোষ দিবলৈ বাধ্য হয় মাছ ব্যৱসায়ী। পশ্চিমবংগৰ ফালাকাটাৰ পৰা অহা এনে একোখন বাহনে কেৱল অসমতেই আৰক্ষীক দিব লগা হয় 4,000 টকা। কত জেগাত দিব লাগে? এতিয়া অপেক্ষা ঘটনাৰ তদন্তলৈ। পশ্চিমবংগৰ ফালাকাটাৰ পৰা কঢ়িয়াই অনা মাছত নিষিদ্ধ ৰাসায়নিক দ্ৰব্যৰ উপস্থিতি থাকিলে শাস্তি পাব মাছ ব্যৱসায়ী কেইজনে। আৰু যদি মাছত নোলাই কোনো নিষিদ্ধ দ্ৰব্যৰ উপস্থিতি, তেতিয়া কি হ'ব? পাবনে ধালিগাঁৱৰ দোষী আৰক্ষীয়ে উপযুক্ত শাস্তি? বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা, News18, অসম নৰ্থ ইষ্ট। বাক্সাৰ নাথপাৰাত মোবাইল প্ৰেমৰ ভয়ংকৰ পৰিণতি। মাজনিশা প্ৰেমিকে ডেগাৰেৰে আক্ৰমণ কৰিলে ভাবি শহুৰেকক। GMCHত প্ৰেমিকাৰ পিতৃয়ে মৃত্যুৰে যুঁজি থকাৰ সময়ত ৰঙা ঘৰত সোমাল ঘাতকৰূপী প্ৰেমিক। বাক্সাৰ নাথপাৰাত ভাবি শহুৰেকক হত্যাৰ চেষ্টা, প্ৰেমিক ৰূপী দুৰ্বৃত্ত। দুভাগ নিশা হাতত ডেগাৰ লৈ দুৱাৰ ভাঙিলে দুৰ্বৃত্তৰূপী প্ৰেমিকে। ডেগাৰৰ আক্ৰমণত ঢলি পৰিল প্ৰেমিকাৰ পিতৃ। বৃদ্ধৰ মৰণ কাতৰ চিঞৰ শুনি শোৱাৰ পৰা উঠি অহা পুত্ৰই দেখিলে ভয়ংকৰ কাণ্ড। শোৱাৰ পিছত মোটামুটি 12টামান বাজিছে চাগে, না বাজু বাজু হৈছে। তেতিয়া তাৰমানে মই হঠাৎ মই মানে চিঞৰ শুনিলোঁ, বোলে দেউতাই মৰলো মৰলো বা মৰলোৱে মৰলো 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 মই বুজিছে। দেউতাক মাথাত ইমান মাথাত বহুত কাছে, মোটামুটি 3 ইঞ্চিমান মাথাত, 3-4 ইঞ্চিমান। টেগাৰৰ আঘাতত মুমূৰ্ষ অৱস্থা পোৱা পিতৃক চিকিৎসাধীন কৰাৰ লগতে বন্দী কৰা দুৰ্বৃত্তটোক গতাই দিলে আৰক্ষীয়ে। আৰক্ষীৰ জিম্মাতেই দুৰ্বৃত্তই শুনালে প্ৰেমৰ আখ্যান। প্ৰেমিক ৰূপী দুৰ্বৃত্তৰ নাম যুগল দাস। মানকাছৰৰ দক্ষিণ শালমৰাত ঘৰ যুগলৰ।
বহু বছৰ পূৰ্বে মোবাইলৰ এটা মিস কলেৰে এইগৰাকী যুৱতীৰ সৈতে প্ৰেমৰ সম্পৰ্ক হৈছিল যুগলৰ যুৱতীক লগ ধৰিবলৈ মানকাছৰৰ পৰা শ শ কিলোমিটাৰ আঁতৰৰ বাক্সাৰ নাথপাৰাত উপস্থিত হৈছিল যুগল তাৰ পাছত এবাৰ মাতৃ আৰু আনবাৰ মোমায়েকক আনি বিবাহৰ প্ৰস্তাৱ দিয়াৰ লগতে দাবী কৰিছিল ৫০,০০০ টকাৰ যৌতুক যৌতুক দাবীৰ পাছতেই যুৱতীৰ পৰিয়ালে খাৰিজ কৰিছিল বিবাহৰ প্ৰস্তাৱ তাতেই ক্ষুণ্ণ হৈ যুগলে সংঘটিত কৰিলে এই ভয়ংকৰ কাণ্ড শুকুৰবাৰে চাইকেলসহ ৰেলেৰে দীৰ্ঘ দূৰত্ব অতিক্ৰম কৰি মাজনিশা বাৰ বজাত যুগল উপস্থিত হ'ল যুৱতীৰ ঘৰত হাতৰ ডেগাৰেৰে দুৱাৰ ভাঙি ঘৰত সোমোৱা যুগলে আক্ৰমণৰ লক্ষ্য কৰি ল'লে প্ৰেমিকা কিন্তু ঘিতমিতীয়া আন্ধাৰত যুগলৰ ডেকাৰৰ খাপ লাগিল পিতৃৰ গাত মূৰ ডিঙিৰ লগতে ডেকাৰে থকা সৰকা কৰিলে বৃদ্ধৰ সৰ্বশৰীৰ এতিয়া বৃদ্ধই মৃত্যুৰে যুঁজি থকাৰ বিপৰীতে আৰক্ষীয়ে ৰঙাঘৰলৈ প্ৰেৰণ কৰিছে দুৰ্বৃত্তৰূপী প্ৰেমিক যুগল দাসক মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী News18 অসম নৰ্থ ইষ্ট এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ ধুবুৰীৰ বিলাসীপাৰাত ভয়ংকৰ ঘটনা ট্ৰাক আৰু বাইকৰ দুৰ্ঘটনা দুজনৰ মৃত্যু ট্ৰাকখনলৈ লক্ষ্য কৰি গুলী চালনা কৰিছিল আৰক্ষীয়ে গাড়ী চুৰি চক্ৰৰ সন্দেহত ট্ৰাকখনৰ পিছ লৈছিল আৰক্ষীয়ে সংকেত দিয়াৰ পাছতো ৰখোৱা নাছিল ট্ৰাকখন তাৰ পাছতেই ট্ৰাকখনলৈ লক্ষ্য কৰি গুলী চালনা কৰে আৰক্ষীয়ে আৰু সেই সময়তে পলায়ন কৰা ট্ৰাকখনে আন এখন ট্ৰাক আৰু বাইকত খুন্দা মাৰে বাইকত থকা দুজন লোক দহ হৈ পৰি মৃত্যু হয় ঘটনাক কেন্দ্ৰ কৰি উত্তেজনাময় পৰিস্থিতিয়ে বিৰাজ কৰিছে সমগ্ৰ অঞ্চলটোতে পথ অৱৰোধ কৰি স্থানীয় ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰে আৰু পথ অৱৰোধৰ ফলত আবদ্ধ হৈ পৰে শ শ যান বাহন দহ হাৱৈত এই পৰ্যন্ত সন্ধানহীন হৈ আছে আন এজন লোক আৰু আনজনক বিচাৰি হাৱৈত অভিযান আৰম্ভ কৰিছে আৰক্ষীয়ে বিলাসীপাৰাত সংঘটিত হৈছে ভয়ংকৰ ঘটনা ট্ৰাক আৰু বাইকৰ দুৰ্ঘটনা দুজনকৈ লোকে মৃত্যুক আঁকোৱালি লয় ট্ৰাকখনলৈ লক্ষ্য কৰি আৰক্ষীয়ে গুলী চালনা কৰিছিল উল্লেখযোগ্য যে গাড়ী চুৰি চক্ৰৰ সন্দেহত ট্ৰাকখনৰ পিছ লৈছিল আৰক্ষীয়ে সংকেত দিছিল ট্ৰাকখনৰ কিন্তু তাৰ পাছতো ট্ৰাকখন ৰখোৱা নাছিল তাৰ পাছতে ট্ৰাকখনলৈ লক্ষ্য কৰি গুলী চালনা কৰিবলৈ বাধ্য হয় আৰক্ষীয়ে আৰু তেনে সময়তে পলায়ন কৰা ট্ৰাকখনে আন এখন ট্ৰাক আৰু বাইকত খুন্দা মাৰে বাইকত থকা দুজন লোক দখাইত পৰি ইতিমধ্যে মৃত্যু হৈছে আৰু ঘটনাক কেন্দ্ৰ কৰি উত্তেজনাময় পৰিস্থিতি বিৰাজ কৰে সমগ্ৰ অঞ্চলটোতে পথ অৱৰোধ কৰি স্থানীয় ৰাইজে এইদৰে প্ৰতিবাদ সাব্যস্ত কৰে আৰু পথ অৱৰোধৰ ফলত আবদ্ধ হৈ পৰে শ শ যান বাহন এই পৰ্যন্ত দহ হাৱৈত সন্ধানহীন হৈ আছে আন এজন লোক লোকজনক বিচাৰি হাৱৈত অভিযান আৰম্ভ কৰিছে প্ৰশাসনে বানে নিথৰুৱা কৰিলে কোকৰাঝাৰৰ ফালুগুৰি নয়াপাৰা প্ৰাথমিক বিদ্যালয়ৰ কণ কণ শিশুসকলক News18ৰ অসম নৰ্থ ইষ্টৰ এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছতে শনিবাৰে ছাত্ৰ ছাত্ৰীসকলৰ কাষত উপস্থিত হ'ল মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্ম বিতৰণ কৰিলে কিছু খাদ্য সামগ্ৰী News18 Big Impact কোম্পানীয়ে দিশহৰা কৰা কণ কণ শিক্ষাৰ্থীৰ কাষত মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্ম ধ্বংসপ্ৰাপ্ত ফালতেলা প্ৰহৰ ৰোদত মুক্ত আকাশৰ তলতেই চলিছে সোণোৱালী জীৱন গঢ়াৰ আখৰা বালিৰ মাজত এখন বেঞ্চত থৈ দিয়া হৈছে বিদ্যালয়ৰ নামফলক এয়াই কোকৰাঝাৰ জিলাৰ গোসাঁইগাঁও শিক্ষাখণ্ডৰ অন্তৰ্গত ফালুগুৰি নয়াপাৰা প্ৰাথমিক বিদ্যালয় শেহতীয়া বানে ধান বান কৰিলে কণ কণ শিশুসকলৰ আপোন বিদ্যালয়খন গৰমৰ বন্ধ শেষ হোৱাৰ পাছত এতিয়া উপায়হীন হৈ পৰিছে বিদ্যালয়খনৰ কণ কণ শিশুসকল কেতিয়াবা যদি প্ৰহৰ ৰোদকো নেওচি মুক্ত আকাশৰ তলতেই শিক্ষা গ্ৰহণ কৰিছে আন কেতিয়াবা আকৌ পাঠ গ্ৰহণ চলিছে চালিঘৰত বিগত দুটা দিনে কণ কণ শিক্ষাৰ্থীসকলৰ দুৰ্দশাৰ বুজ ল'বলৈ আহৰি নহ'ল কোনো চৰকাৰী বিষয়া অথবা জনপ্ৰতিনিধি কিন্তু News18 অসম নৰ্থ ইষ্টত এই সন্দৰ্ভত সবিস্তাৰে বাতৰি সম্প্ৰচাৰৰ পাছতেই লৰা ধপৰা লাগিল মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্ম শনিবাৰে গৃহ জিলাৰ কণ কণ শিক্ষাৰ্থীসকলৰ কাষত গৈ উপস্থিত হ'ল মন্ত্ৰীগৰাকী চৰকাৰেতো ইয়াৰ বিল্ডিং বান্ধিবৰ কাৰণে দিব ইয়াত ডাঙৰ কথা নহয় স্কুল ঘৰ পাবই এতিয়া আপাতত স্কুল ঘৰ নোপোৱালৈকে মানে ল'ৰা ছোৱালীবিলাকে অলপ কষ্ট পাব আৰু উল্লেখযোগ্য যে বিগত বৰ্ষৰ পৰা বিদ্যালয়খনত সংসাৰ আৰম্ভ কৰিছিল গংগীয়া নদীয়ে
এই ক্ষেত্রত স্থানীয় বিধায়কগুলির নিরবতাটো এক প্রকার অসন্তুষ্টি প্রকাশ করে মন্ত্রীগুলিকে কেনেকে জনাইছে মই তো গম না পাও আমি এমএলএ ব্লকেও দিব লাগে এমএলএ ব্লকেও দিব পারা যায় স্কুল ঘর নির্মাণের কারণে আমিও দিব পারো গতিকে মই তো না জানো মোর সমষ্টি নহয় এইটো জনাইছে না নাই জানিছিল না নাই এমএলএ পানে ধ্বংসস্তূপত পরিণত করা বিদ্যালয়খনো পরিদর্শন করার লগতে অঞ্চলটোর ক্ষতিগ্রস্ত লোকসকলের সঙ্গেও মত বিনিময় করে মন্ত্রী প্রমীলা লাল কোকরাঝারের শান্তিগিরি নার্জারী নিউজ 18 অসম নর্থ ইস্ট সিটি 18 আছে আর বহু গুরুত্বপূর্ণ খবর কিন্তু এইখিনিতে পুনর্বার সময় হয়েছে কন্টেক্ট বিরতির।